মৰিকত আৰক্ষী জালত পৰিছে মুন্না ভাই এমবিবিএছ। গৰৈমাৰী অঞ্চলত আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে এটা ভুৱা ডাক্তৰক। ডাক্তৰ এন এছ ইছলাম নামেৰে অঞ্চলটোত চিকিৎসা সেৱা চলাই আছিল নাজিৰুল ইছলামে। আৰু জাৰা মেডিকেল হল নামৰ এখন ফাৰ্মাচীত ৰোগীক চিকিৎসাৰ নামত অস্ত্ৰোপচাৰ পৰ্যন্ত কৰিছিল লোকজনে। আৰু এয়া আমি মুন্না ভাই এমবিবিএছৰ সামগ্ৰীসমূহ দেখুৱাইছোঁ আপোনালোকক। মৰিকত আৰক্ষী জালত পৰিছে এগৰাকী মুন্না ভাই এমবিবিএছ। গৰৈমাৰী অঞ্চলত আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে এজন ভুৱা ডক্টৰক। ডক্টৰ এন এছ ইছলাম নামেৰে অঞ্চলটোত চিকিৎসা সেৱা চলাই আছিল নাজিৰুল ইছলামে। জাৰা মেডিকেল হল নামৰ এখন ফাৰ্মাচীত ৰোগীক চিকিৎসাৰ নামত অস্ত্ৰোপচাৰ পৰ্যন্ত কৰিছিল এই লোকজনে। আমি বিভিন্ন জায়গাত বিভক্ত হৈ পেলাই দুই তিন চাৰিটামান জায়গাত আমি অপাৰেশ্যন চলাইছিলোঁ। আৰু আমি গৰৈমাৰী যিটো জেগা আছে তাৰপৰা তাত এখন মেডিকেল আছিলে, জাৰা মেডিকেল হল বুলি এখন ফাৰ্মাচী আছিলে। আৰু তাৰ যিগৰাকী স্বত্বাধিকাৰী আব্দুল ৰহমানে এখন তাত ফাৰ্মাচী দিছিলে, যিখন অবৈধ বুলি আমি গম পাইছোঁ। ইতিমধ্যে ড্ৰাগ ইন্সপেক্টৰক মাতি আনিছোঁ, ভেৰিফাই কৰিছোঁ। সেইখন আচমামানৰ পৰা চলি আছিলে, কোনো ধৰণৰ লাইচেন্স নাই। আৰু সেইখনতেই এজন ব্যক্তি, বিশেষ ব্যক্তি, নাম হ'ল নাজিৰুল ইছলাম, পৰতিবামত ঘৰ, তেওঁ এগৰাকী ফাৰ্মাচিষ্ট বুলি কৈছে। আমি কাগজ পত্ৰবিলাক চাই আছোঁ ফাৰ্মাচিষ্ট হয়নে নহয়, তথাপিতো তেওঁ ডক্টৰ বুলি কৈ ডক্টৰ নাজিৰুল ইছলাম নামৰ লিখি পেলাই তেওঁ বিভিন্ন ধৰণৰ তেওঁ অপাৰেশ্যন কৰিছে। চিজ কৰোঁতে দেখিলোঁ যে তেওঁ লগত আৰু 5-6জনমান, তেওঁৰ নিজৰ পত্নীও তাত ইনভল্ভ, পত্নীও সেই অপাৰেশ্যন যেতিয়া কৰি আছিল তাত ইনভল্ভ আছিল। আৰু লগত যিগৰাকী জাৰা মেডিকেল হলৰ যিগৰাকী অ'নাৰ আব্দুল ৰহমান, তেওঁ আছিল। আৰু তেওঁলোকে এইবিলাক কাম কৰি আছিল বিগত কিছুদিন ধৰি। এই এলেকাত এনেকুৱা ধৰণৰ ভুৱা ডক্টৰ, কোনো ডিগ্ৰী নাই, কিবা নাই, এইবিলাক কাম চলি আছে বুলি এতিয়া তেওঁ আমাক জনাইছে। আৰু তাৰ ওপৰত একশ্যনৰ ক্লিয়াৰ মেছেজ